দুদিনীয়া জীৱনটোক লৈ অহংকাৰ কৰি কি লাভ? আহা, আমি সকলোৱে নিজে নিজৰ মাজত মিলাপ্ৰীতিৰে পতি যাওঁ। তুমি মোক পটাবলৈ চেষ্টা কৰা, মই হাঁহি হাঁহি পতি যাওঁ। গাইজ, এইটো ডাইলগ দিলে আপোনালোকে কমেণ্টত ইমান ধুনীয়াকে আই লাভ ইউ আই লাভ ইউ আই লাভ ইউ বুলি দি থাকে, দিল খুশ হৈ যাতা হে একদম, জান দে দেঙ্গে ইসকে লিয়ে, জান দে দেঙ্গে ইসকে লিয়ে। আই লাভ ইউ টু নহয় গাইজ, আই লাভ ইউ মোর। আপোনালোকে মোক যিমান ভাল পায় তাতকে বেছি ভাল পাওঁ মই আপোনালোকক। সো গাইজ, মই মানে আজি যাম মোৰ এজনী ফ্ৰেণ্ডৰ তাতে, আৰু তাইৰ নাম হল জিন্নাস্বামী মুত্তুস্বামী বেন গোপাল আয়াৰ। সিহঁতৰ ঘৰত বোলে আজি নাৰায়ণ পূজা আছে, সেইকাৰণে যাওঁ অলপমান ভালকে পূজা কৰি আহোঁ। যিহেতু মোৰ জীৱনটোত ৰাহু কেতু শনি মংগল বুধ বৃহস্পতি সকলোৱে একেলগে মিলি মোৰ কপালত উল্টা খৰ দি আছে, সেইকাৰণে ভাবিছোঁ আজি ভালকে পূজা কৰি আহোঁ, যাতে মই ৰাহু কেতুৰ পৰা একদম হাত সাৰিব পাৰোঁ। কোনোবা ল'ৰাই জোৰেৰে বাইক চলালে এইটো নহয় যে সি ফুটনি মাৰিছে, তাৰ হাগাওটো লাগিব পাৰে। গাইজ, মই মানে আহিছোঁ এতিয়া মোৰ ফ্ৰেণ্ডজনীৰ ঘৰত, আৰু সিহঁতৰ ঘৰৰ বাহিৰত কোনো মানুহ নাই দেখোঁ, কোনো মানুহেই নাই। চ' ভিতৰত যাওঁ, কোনো মানুহ নোহোৱাকৈ আহক। কোনো মানুহেই নাই, ডাইৰেক্ট এইটো ঘৰতে সোমাই যাওঁ গাইজ, এইটো ৰুমত কোনো নাই দেখোন। কেনেকুৱা আহে? কোনো নাই, ইয়াতে বহি থাকোঁ ৰ অলপমান। এক্সকিউজ মি, কোনোবা আছেনে ঘৰত? এয়া চাওক কোন আহিছে। অ, মানে ঘৰত মানুহ আহি বহি আছো, তথাপিও খবৰ নাই। যাওঁ দিয়া আৰু, মই গুচিয়ে যাওঁ, যাওঁ আৰু মই। কেছে কেছে লোক ৰেতে ইয়াৰ ইয়াৰ পৰ, চালা তুমকো পাগল কুত্তে কা গাড়ি উঠা কে লে জায়েগা বতা ৰহা হে হম। গাইজ, আমি দুইটাই মানে আহিছো ইহঁতৰ ঘৰত আলহী খাবলৈ, কিন্তু এতিয়ালৈকে আমাক চাহেই দিয়া নাই। কেনেকুৱা কেনেকুৱা ব্যৱহাৰ আপোনালোকৰ? আমি এতিয়াই গুচি গাইজ, এতিয়া আনিছে চাহ, আনা আনা পটা পটা ন, পটা পট খাব লাগে। গাইজ, এতিয়া মানে মই চাহটো টেষ্ট কৰি চাম কেনেকুৱা হৈছে, যদি ভাল হৈছে তেতিয়াহে মই থাকিম, যদি বেয়া হৈছে এতিয়াই গুচি যাম। তুমি যোৱা আকৌ, মই যাব যাব, ধৰা মই ধৰা। চাহটো বহুত মিঠাই হৈছে দেই, এই কিন্তু দছৰ ভিতৰত কিমান ডায়েবেটিছ হৈ যাব আগে, দছৰ ভিতৰত মই চাৰে নদিম, কাৰণ মিঠা হৈছে বহুত। এনেইটোতো টেষ্টি হৈছে চাহটো, জেটো খাই দিয়া। ভুজিয়াটো টেষ্টি আছে, আৰু বিস্কুট এক টুকুৰা খাই চাওঁ। আৰু মই দেখুৱাও আপোনালোকক কি কৰি আছে সিহঁতে, কি মানে অলপ ৰেচপেক্ট নাই তোমালোকৰ, মই যে ইমান ডাঙৰ এগৰাকী এগৰাকী চেলিব্ৰিটি, তোমালোকৰ ৰেচপেক্ট নাই হা, বাগান দি আছা মোৰ আগত। চ' গাইজ, মই মানে আহিছোঁ আজি এখেতৰ ঘৰত, মানে ইহঁতৰ আজি নাৰায়ণ পূজা আছে, এতিয়া মানে ইহঁতে চেলফি ল'ব। জালো আলো আলো আইজন দিলোৱা, এইটো মস্ত বগা আহিল, মস্ত বগা, একদম অভাৰ এক্সপ'জ হৈ গৈছে। The next day. গাইজ, কালি আৰু ভিডিঅ' বনোৱা নহ'ল, কালি মানে আমি গাহৰিৰ নিচিনাকৈ শুই গ'লোঁ ৰাতি, সেইকাৰণে ভিডিঅ' চিডিঅ' বনোৱা নহ'ল। আৰু এতিয়া আমি ৰাতিপুৱা উঠিছোঁ আৰু ষ্টাইল কৰাত লাগি গৈছোঁ।
এতিয়া মানে আমি রিলস বানাম হো গয়া গাইস আমি হাম লোক কৰেকে স্টাইল স্টাইল গাইস আমি মানে এতিয়া কাপুর চাইছো এইজোর বলে বুয়া কাপুর ও হো হো কিতনা বিউটিফুল হে ওয়াও বিউটিফুল গাইস কাপুরর মানে টানা টানি লাগিছে Guys, makeup checkup kori lolu etia dhuniya ke ulaisu ami mekhela sador pinthi tur monoliye eya dui bandere ihote mane mug erikine reels banaisile aru ama camera dhori dia tai ki ase Zala don't run at the same of the day. Post this. I hold him up. Guys, Obostaka Hill, you have a mock photographer. Bonadi say, Abu Bonadi Simok. Is San Aram photo stolpa? What's I was today? Photo tea video bono ekebare exhausted hoigolo. Exhausted. বইনি হাত আমি এটা মানে খাবা উলছো দই দই গরমৰ দিনত দই খাৰ মজাই বেলেগ একে না লাগছে বইনি হাত খাই গালত দই না কৰো দই নহয় কুকুৰৰ দই এ উঠালে রে দেবা উঠালে রে বাবা সিৰি লাগনা কেনে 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 বিলকুল নিপছন্দা আ তু তো গাইস মই আজি আপোনালোকক দেখুৱাম হাউ টু বি এ পারফেক্ট বুয়ারি So, বনিহাত মই মানে ইটা বনম মেগি ইটা নামি বনম মেগি তেল সেল গরম হগলই কুডি রা রখি থাকো হে তেল সেল গরম নহকে দি দিব গাইস বাদ দিও এসে চেনা না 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 হবদ দাও উঠি যাব এসে জলকিয়া দি দিব ছালা ছালা লা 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 বনিহাত তারে মেগি খিনি ইয়াতে দি দিব এনেকেই বনিয়াত মেগি চেগি ভাজি দিব ছোৱালীবিলাকক কৈছো আপোনালোকে কিবা বনালে মানে নিমখ বেছিকে দিব যাতে এবাৰ খায় আৰু নেক্সট টাইম আপোনাক বনাব নিদিয়ে তুমি কোৱা কেনে এইবাৰ টাই টেষ্ট কৰিব তো গাইজ আমি মানে এতিয়া বজাৰত যাওঁ বজাৰত মানে মই যাৰ তাতে আছো সিহঁতৰ ওচৰতে এখোজ দিলেই পাই বজাৰ দেখুৱাচোন মই আহিছো দেই এইটো ঘৰ আৰু এইখিনি হ'ল বজাৰ এইখনে হ'ল বজাৰ তো গাইজ মই মানে ভাবিছো আজি গোটেই বজাৰখন দাঙি লৈ আহোঁ মোৰ সংগী যাব মোৰ লগত বজাৰত বজাৰ কৰিবলৈ চাওঁ আৰু গাইজ চিনি পাইছে নেকি এয়া চাওক গাইজ মোক চিনি পোৱা মানুহ ওলাই গ'ল ৰাস্তাৰ ওচৰতে इतने खुशी हो यार तो मीठा ना मीठा हो ना अमेटिया हिलू बाजारों पड़ा आरु एको ना पालू ओको लेसु अनिसुमी लेसु मात्रो बिस्तो का खोरस कोड़े लो गाइस बाजारों गए चिप्रा होना कोई हमसे सीखे हाँ की हाँ ओ बनी है হা কি আছে এ অকনি চাইছো এ এ বিরাসি পুজলা আচ্ছা ইকে সাইটা সাইটা কোনি লাইন ও মাই গড সবরে বিরা হইছি গাইস বিরা কাটা মকো হপি দিছি গাইস এই টাইর পড়া হইছি মোর টাইর পড়া হইছি টাইর পড়া টাইর হইছি আৰু তাই ৰব তাই আছে আগৰ পৰা অলৰেডি আছে তো গাইজ আমি মানে এতিয়া ঘৰৰে লোকেল টেঙা চিম ফকাছে ঢেণ্ডেলা ঢেণ্ডেলা লাগে লাগে তুমি হি ফকাছ হে A few moments later. So guys, I'm going to go to the hotel for a while. Kande, wala po emotion nai niki. Ami jam aru imani niki. So guys, aru edin lagpam, aru eta vlogot.
আৰু এয়া হল ভণ্টি থাকো দেই বাই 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 মাৰি থৈ যাওঁ এয়া হল খুৰীমা আমাক ইমান ধুনীয়াকে বনাই খুৱাইছে তো আজি যাওঁ আৰু আহিম আকৌ আহিম খুৰীমা আৰু আহিম লাভ ইউ আই হেট ইউ গাইজ আজির ভিডিওটো ইমানতে সামৰণি মাৰি দিও আৰু আজির ভিডিওটোৰ টার্গেট ৰাখিছো 10k লাইকছ আপোনালোকে যদি 10k লাইকছ কৰি দিয়ে তেতিয়া হলে নেক্সট এনেকুৱা এটা ভিডিও বনাম মাথা গৰম হৈ যাব আপোনালোকৰ